এক ভিডিও লৈ স্বাগতম কৰিছো বি লাইফস্টাইল ব্লগ। আজি মই গৈ আছো পালনামত, আমাৰ গাঁৱত পালনাম হৈ আছে, তাত গৈ আছো দুপৰীয়া খাজা কৰণৰ মানে প্ৰসাদ খাৰখানত পালনামত গৈ আছো, দিনত গৈ আছো আৰু ৰাতিটো যাব লগা আছে, ৰাতি আকৌ যাম। তেতিয়া মানে যাই তাতে মানে ভাত বনোৱা হৈছে, খাই আহোঁ। তো ফ্রেন্ড চাওক, দিনত একদমই মানুহ নাই কব গেলে, ইয়াতে কেইজনমান মানুহ আছে পাল্লাম শুনার কারণত। আর আমার দুপরিয়া ইয়াতে প্রসাদ দিয়ে আছে, মানে ভাত দিয়ে আছে দুপরিয়া, ইয়াতে খোয়া চা হব আর ময়ও খাই চাই ললো। আর রাতিতেও খোয়া আছে, রাতে একদম মানুষ ধামাকা হব, চাব রাতে খোয়াও দিয়ে হব, সববিলাক ধামাকা আছে। পালনাম হৈ আছে, কীৰ্তন হৈ আছে আৰু আমি ইয়াতে গাঁৱৰ গোটেইমাখা ফ্ৰেণ্ড আৰু লগত চববিলাক একেলগে বহিছোঁ আৰু কুৰ্মা আলহী চব আহিছে আমাৰ গাঁৱৰ, চববিলাক ঘৰে ঘৰে মানুহবিলাক আহিছে। আৰু কি হৈ আছে মানে দল এটা দল নামে এটা দল এনেকৈ মানে কীৰ্তন কৰি আছে। আৰু ইয়াত চাওক কিমান মানুহ হৈছে, দিনত মানুহ আছিলে আৰু আজি আমাৰ কেটাৰিং পাৰ্টি মানে মাতিছে, মাতিছে মানে ফ্ৰীতে মানে আমি আজি চবকে মানে খোৱাৰ কাৰণত দায়িত্ব লৈছোঁ। এই
এই আমাৰ কেটারিং পাৰ্টি আমি কিচেন ৰান্ধাঘৰত আহি গলো এই সব ভাত ডালি লাবড়া সব বনোৱা হৈছে ইয়াতে কাই পুছাদি কাম নকৰে সব গাঁৱৰ মানুহ দিলি মিলি দিলি বনোৱা হৈছে আৰু আমি এতিয়া সব খোৱাৰ কাৰণে ৰেডি কৰিছো এতিয়া দিবা নাম তো ভিডিওটো একদম হিকল হৈ যাব ভাল লাগিব Stop.